এই মুহূৰ্তত মোৰ হৈতে সংযুক্ত হ'ব আমাৰ নিউজ এডিটৰ নবজিৎ ভাগৱতী মই এই মুহূৰ্তত নবজিৎ ভাগৱতীক স্বাগতম জনাইছো আমাৰ ডিজিটেল লাইভৰ মাজলৈ হয় জন হয় মুখ্যতঃ গোটেই গোটেই যিটো বস্তু মই ক'ব আহিছোঁ একচুৱেলি ইনকাম টেক্সৰ যে বাজেটত ইনকাম টেক্সৰ যিটো পৰিৱৰ্তন কৰা হৈছে ইনকাম টেক্সৰ মূল বস্তুটো সাধাৰণতে আমাৰ মধ্যবিত্ত হওক বা যিখিনি মানুহ টেক্স পেয়াৰ অৰ্থাৎ ডিৰেক্ট টেক্স পেয়াৰ আছে সেই টেক্স পেয়াৰখিনি কেনেধৰণৰ সকাহ পাব আৰু কি ধৰণৰ পাব অৰ্থাৎ পূৰ্বে নিউ টেক্স ৰিজিম যিটো আছিল অৰ্থাৎ নতুন টেক্সৰ যিটো ব্যৱস্থা আছিল নিউ টেক্স ৰিজিমত পূৰ্বে আছিল কেনেধৰণৰ ৰেহাইৰ ব্যৱস্থা আছিল যে 7 লাখ টকালৈকে কোনো কৰ দিব লগা নাছিল আৰু ষ্টেণ্ডাৰ্ড ডিডাকশ্যন যিটো আছিল 50,000 টকা ষ্টেণ্ডাৰ্ড ডিডাকশ্যন আছিল অৰ্থাৎ 7,50,000 টকালৈকে এটকাও কৰ দিব নালাগিছিল এইবাৰৰ বাজেটত নিৰ্মলা সীতাৰমণে এইটো প্ৰস্তাৱ ৰাখিছে যে ষ্টেণ্ডাৰ্ড ডিডাকশ্যনৰ পৰিমাণটো 75,000 টকালৈকে বৃদ্ধি কৰা হৈছে অৰ্থাৎ 7,75,000 টকালৈকে এটকাও কৰ দিব এইবাৰ নালাগিব অৰ্থাৎ নতুন যিটো টেক্স ৰিজিমত যিসকলে টেক্স দি আহিছে সেই টেক্স ৰিজিমত তেওঁলোকে 7,75,000 টকালৈকে কোনো টেক্স দিব নালাগিব তাৰ উপৰি কেইটামান ব্যৱস্থা তেওঁলোকে কৰিছে অৰ্থাৎ টেক্সৰ যিটো শ্লেব আছে এই শ্লেবত তেওঁলোকে কিছুমান ৰেহাইৰ ব্যৱস্থা কৰিছে এই শ্লেবসমূহ ৰেহাইৰ ব্যৱস্থা কেনে কৰিছে অৰ্থাৎ টেক্স ৰিজিমত পূৰ্বে যিটো টেক্স দিয়াৰ ছিষ্টেম আছিল অৰ্থাৎ 3 লাখ টকালৈকে অৰ্থাৎ পূৰ্বে যিটো অল্ড টেক্স ৰিজিম আছিল এই টেক্স ৰিজিমৰ ক্ষেত্ৰত কেনেকুৱা আছিল যে 3 লাখ টকালৈকে এটকাও কৰ দিব নালাগিছে অৰ্থাৎ যাৰ যিসকল লোকৰ অৰ্থাৎ এইবাৰ 7,75,000 টকাতকৈ অধিক আয় হয় তেওঁলোকে টেক্স দিব লাগিব কিন্তু কেনেধৰণে টেক্সটো দিব আৰু পূৰ্বে কেনেধৰণে টেক্সটো দি আহিছিল অৰ্থাৎ তেওঁলোকৰ টেক্সৰ হিচাপটো এনেকুৱা আছিল যে 3 লাখ টকালৈকে পূৰ্বে এটক 3 লাখ টকালৈকে পূৰ্বে মই পূৰ্বতো কৈ দিছোঁ যে এটকাও টেক্স দিব নালাগিছিল কিন্তু 3 লাখ টকাৰ পৰা 6 লাখ টকালৈ যি 3 লাখ আছে অৰ্থাৎ 3 লাখ টকালৈকে 6 লাখ টকালৈকে তেওঁলোকে দিব লাগিছিল 5% কৰ দিব লাগিছিল তাৰপিছত 6 লাখ টকাৰ পৰা 9 লাখ টকালৈকে দিব লাগিছিল 10% কিন্তু এইবাৰ কৰিলে কি এইবাৰ নিৰ্মলা সীতাৰমণে যিটো প্ৰপ'জেল কৰিছে অৰ্থাৎ 3 লাখ টকাৰ পৰা 7 লাখ টকালৈকে অৰ্থাৎ পূৰ্বে আছিল 6 লাখ টকালৈকে এইবাৰ 7 লাখ টকালৈকে 5% দিব লাগিব কিন্তু পূৰ্বে 6 লাখ টকাৰ পৰা 9 লাখ টকালৈকে দিব লাগিছিল 10% এইবাৰ কৰিছে 7 লাখ টকাৰ পৰা 10 লাখ টকালৈকে দিব লাগিব 10% অৰ্থাৎ টেক্সৰ যিটো শ্লেবত কিছু সংশোধনী আনিছে আৰু প্ৰথমে এটা কথা কৈছোঁ যে পূৰ্বে আছিল 7,50,000 টকালৈকে টেক্স দিব নালাগিছিল এইবাৰ 7,75,000 টকালৈকে টেক্স দিব নালাগিব যদি লোকজনে টেক্স দিব লগা হয় অৰ্থাৎ 7,75,000 টকাতকৈ অধিক হয় তেওঁৰ আয় 1 টকাও যদি অধিক হয় তেতিয়াহ'লে তেওঁ কি হিচাপত টেক্স দিব যে পূৰ্বে টেক্স দিছিল 3-6 লাখ টকালৈকে 5% এইবাৰ 3-7 লাখ টকালৈকে 5% দিব লাগিব পূৰ্বে দিছিল 6 লাখ টকাৰ পৰা 9 লাখ টকালৈকে 10% দিছিল এইবাৰ 7 লাখ টকাৰ পৰা 10 লাখ টকালৈকে 10% দিব লাগিব আৰু এইবাৰ দিব লাগিব 10 লাখ টকাৰ পৰা 12 লাখ টকালৈকে 15% 15 লাখ টকালৈকে 20% আৰু 15ৰ পৰা 30% দিব লাগিব 30% পূৰ্বে আছিল অৰ্থাৎ এই বছৰৰ আগেয়ে আছিল পূৰ্বে কৈছোঁ যে 6 লাখ টকাৰ পৰা 9 লাখ টকালৈকে দিব লাগিছিল 10% 9 লাখ টকাৰ পৰা 12 লাখ টকালৈকে দিব লাগিছিল 15% তাৰপিছত 12 লাখ টকাৰ পৰা 15 লাখ টকালৈকে দিব লাগিছিল 20% আৰু 15 লাখ টকাৰ যিটো ওপৰত আছে ওপৰত 30% দিব লাগিছিল আৰু এইবাৰো সেইটোৱে তেখেতসকলে ৰাখিছে অৰ্থাৎ 15 লাখ টকাৰ ওপৰত কোনো চেঞ্জ হোৱা নাই আমি আকৌ এবাৰ যদি দৰ্শকসকলৰ সুবিধাৰ বাবে নবজিৎ ভাগৱতী আপুনি আকৌ এবাৰ শ্লেবকেইটা জনাই দিয়ে অল্ড ৰিজিম আৰু নিউ ৰিজিম কেনেকুৱা ধৰণৰ পাৰ্থক্য আগতে 50,000 আছিল ষ্টেণ্ডাৰ্ড ডিডাকশ্যন এতিয়া 75,000 টকালৈ বৃদ্ধি কৰা হৈছে এটা ডাঙৰ সকাহ নহয় জানো অল্ড ৰিজিম আৰু নিউ ৰিজিমৰ যিটো কথা কৈছে অৰ্থাৎ ৰিজিমটো তেখেতসকলে আগতে অৰ্থাৎ ফাইনেন্স মিনিষ্টাৰ আগতে এটা সৃষ্টি কৰিছিল অল্ড ৰিজিম আৰু নিউ ৰিজিম অৰ্থাৎ নিউ ৰিজিমত আছিল কেনেকুৱাকৈ যে 7 লাখ টকালৈকে এটকাও টেক্স দিব নালাগিছিল তাৰ উপৰি যিসকল লোকে সেই নিউ ৰিজিমটো লৈছিল তাতে 50,000 টকা তেওঁলোকে ষ্টেণ্ডাৰ্ড ডিডাকশ্যন পাইছিল অৰ্থাৎ পূৰ্বে অল্ড ৰিজিমত কেনেকুৱা হয় যে অল্ড ৰিজিমত আছিল এনেকুৱা যে 3 লাখ টকালৈকে এটকাও কৰ দিব নালাগে কিন্তু তাৰ ওপৰত কৰবিলাক দিব লগা আৰম্ভ হৈ যায় কিন্তু তেখেতসকলে আছিল অৰ্থাৎ
tax to standard deduction as standard deduction of Teloka Torok, Teloka Sistor, Kiba, Chikitsa, Boy Pabo, Tat Teloka document submit Koribolagiba, Anan document submit Koribolagasil. Kind of standard deduction of data as a new regime of data as a sponsor to Kalaka, Eco documents Dibonalaga, Kit to Ponsazar to Kateloka, Rehai Pabo. He to Bitomon to Kendio, Bitomon to Orange Tiasil Tite, a standard deduction of Bebosta to Korisil, Protomba Tecata Solisa to Kakorisil, Nirmala Sitharaman Ponsazar to Kalaka Britikorilla, or that he was a new tax. আকৌ কৈছো যে নিউ ট্যাক্স ৰিজিমত 7 লাখ টকা লৈকে এটকাও কৰ দিব নালাগে তাৰ ওপৰত ষ্টেণ্ডাৰ্ড ডিডাকচন 50000 টকা অৰ্থাৎ 50000 টকা ৰেহাই পাবই তেওঁলোকে অৰ্থাৎ 7 লাখ 50000 টকা লৈকে এটকাও ট্যাক্স দিব নালাগিছিল আয়কৰ আৰু যেটো আপুনি কৈছে ওল্ড ৰিজিমত আছিল কি 3 লাখ টকা লৈকে এটকাও ট্যাক্স দিব নালাগে কিন্তু তাৰ ওপৰে তেওঁলোকে 6 লাখ টকা লৈকে ডকুমেন্টস দিব পাৰিব কোনোবাই লোন লৈছে টিউচন ফিজ আছে কাৰোবাৰ ঘৰৰ যেটো ঘৰ ভাড়া আছে তার ডকুমেন্টস বিলাক সাবমিট করিলে তেওলোকে রেহাই পাইছিল আগে পূর্বে হেতু ওল্ড রিজিম আছিল নিউ রিজিমত আছিল কি 7 লাখ টকা লাগে এটকাও দিব নালাগে তাত আৰু ডকুমেন্টসৰ কোনো সিস্টেমে নাই আৰু 50000 টকা স্ট্যান্ডার্ড ডিডাকশন আছিল এইবাৰ কৰিছে কি এইবাৰ ওল্ড রিজিমত কোনো ব্যৱস্থা হাল হলনি ঘটোৱা নাই পূৰ্বে জি দিব লগা আছিল এইবাৰো তেনেকৈ দিব লাগিব কিন্তু নিউ রিজিমত জি হকলে ট্যাক্স দি আছে নিউ রিজিম সিলেক্ট কৰিছিল অৰ্থাৎ সিলেক্ট কৰি তেওঁলোকে ট্যাক্স দি আছিল সেই মতে তেওঁলোকৰ বাবে কিছু হকাহৰ ব্যৱস্থা কৰিছে হকাটো কেনে ধৰণৰ কৰিছে ষ্টেণ্ডাৰ্ড ডিডাকচনৰ যে 50000 টকা আছিল এইবাৰ 30000 বঢ়াই দিছে অৰ্থাৎ 75000 টকাকৈ বঢ়াইছে অৰ্থাৎ এইবাৰ নিউ রিজিমত জি হকলে সিলেক্ট কৰিছে 7,75,000 টকালৈকে যাৰ আয় হয় বছৰি তেওঁলোকে এটকাও টেক্স দিব নালাগে দিছ ইজ ক্লিয়াৰ নেক্সট বস্তুটো হ'ল তেওঁলোকে যদি 7,75,000 টকাতকৈ তেওঁলোকৰ এটকাও বেছি হয় তেওঁ টেক্স দিব লগা হ'ব কিন্তু কিমান পাৰ্চেণ্ট দিব লাগিব কিমান পাৰ্চেণ্ট দিব লাগিব পূৰ্বে আছিল 3 লাখ টকালৈকে এটকাও দিব নালাগে 3 লাখৰ পৰা 6 লাখ টকালৈকে 5% দিব লাগিছিল এইবাৰ সেই শ্লেপটো 7 লাখ টকালৈ বঢ়াইছে অৰ্থাৎ 3 লাখৰ পৰা 7 লাখ টকালৈকে 5% হৈ থাকিব পূৰ্বে আছিল 6ৰ পৰা 9 লাখ টকালৈকে 10% এইবাৰ 7ৰ পৰা 10 লাখ টকালৈকে 10% পূৰ্বে আছিল পূৰ্বৰ যিটো আছিল তেওঁলোকৰ 10% আছিল আৰু 9 লাখ টকাৰ পৰা 12 লাখ টকালৈকে আছিল 15% এইবাৰ তেওঁলোকে কৰিছে কি 10ৰ পৰা 12 লাখ টকালৈকে 15% কৰিছে আৰু এটা কথা লক্ষ্য ৰাখিব যে 12 লাখ টকাৰ পৰা 15 লাখ টকালৈকে পূৰ্বে যিটো 20% আছিল এইবাৰো 12 লাখ টকাৰ পৰা 15 লাখ টকালৈকে একে ৰাখিছে গতিকে তাত কোনো সেইটো শ্লেবত কাৰো ইফাল ইফালো না অৰ্থাৎ যাৰ 12 লাখ টকাতকৈ অধিক তেওঁলোকে পূৰ্বে যি দি আছিল এইবাৰক সেইটো দিব লাগিব কিন্তু এটা কথা ঠিক তেওঁলোকৰ যিটো পূৰ্বৰ শ্লেবটো আছিল এই যে লাভটো তেওঁলোকেও পাব কাৰণ 3ৰ পৰা 7 লাখ টকালৈকে তেওঁলোকে এইবাৰ 5% দিব 7ৰ পৰা 10লৈকে তেওঁলোকে 10% দিব আৰু 10ৰ পৰা 12 লাখ টকালৈকেহে তেওঁলোকে 15% দিব অৰ্থাৎ এই চেঞ্জটো তেওঁলোকে কৰিছে অৰ্থাৎ নিউ টেক্স ৰিজিমত যিবিলাকে টেক্স দি আহিছে তেওঁলোকৰ বাবে কিছু কিছু সকাহ পাব অৰ্থাৎ সকাহটো কেনেধৰণে পাব এটা কথা এনেকুৱা যে যাৰ আয় ধৰি লওক 7,75,000 টকাতকৈ 1% বেছি তেওঁলোকে টেক্স কিমান দিব যে 3 লাখৰ পৰা 6 লাখ টকালৈকে 5% দিছিল এইবাৰ 7 লাখ টকালৈকে 5% দিলে হ'ল অৰ্থাৎ 6ৰ পৰা 7ৰ ভিতৰত যি 1 লাখ টকা আছে 1 লাখ টকাত পূৰ্বে 10,000 টকা দিছিল এইবাৰ হিচাপটো কৰোঁতে 5,000 টকা হ'ব অৰ্থাৎ ডাইৰেক্টলি তেওঁলোকে 5,000 টকাৰ বেনিফিট পাব অৰ্থাৎ নিউ টেক্স ৰিজিমত যিসকলে টেক্স দি আছে তেওঁলোকৰ বাবে এই বেনিফিটৰ অৰ্থাৎ যি সকাহ আৰু তেওঁলোকক মধ্যবিত্ত সকাহ দিয়াৰ ব্যৱস্থাটো কেন্দ্ৰীয় চৰকাৰে কৰিছে বহুত চেঞ্জ একো কৰা নাই বৰ বিশেষ চেঞ্জ কৰা নাই কিন্তু সাধাৰণভাৱে সকাহ দিয়াৰ ব্যৱস্থা কৰিছে যিসকলে ডিৰেক্ট টেক্স পে কৰি আছে অৰ্থাৎ প্ৰত্যক্ষ কৰ বুলি আমি যেটো কওঁ প্ৰত্যক্ষভাৱে তেওঁলোকৰ আয়ৰ ওপৰত কৰ দি আহিছে তেওঁলোকৰ বাবে এই সকাহৰ ব্যৱস্থা কৰিছে আৰু যিসকলৰ চেলাৰী যাৰ 7,50,000ৰ পৰা 7,75,000ৰ ভিতৰত তেওঁলোকে 1% দিব নালাগে অৰ্থাৎ পূৰ্বে তেওঁলোকৰ টেক্স দিব লগা হৈছিল এইবাৰ কিন্তু তেওঁলোকে টেক্সটো দিব নালাগে অৰ্থাৎ এইখিনি সকাহ এইবাৰ বাজেটত দিয়া হৈছে নিশ্চয় এইখিনি বিস্তৃতভাৱে আমাৰ নিউজ এডিটৰ নৱজিত ভাগৱতী আপোনালোকক জনালে ভাগৱতী নৱজিত ভাগৱতী আপোনাৰ পৰা সামগ্ৰিকভাৱে আপুনি যিটো নিৰীক্ষণ কৰি আছে সমগ্ৰ বাজেটখন বাজেট পাঠ কৰি আছে বিত্তমন্ত্ৰীগৰাকীয়ে গতিকে সামগ্ৰিকভাৱে আপুনি কি ক'ব বিচাৰিব এই বাজেটখন সন্দৰ্ভত বাজেটৰ ক্ষেত্ৰত ইনফ্ৰাষ্ট্ৰাকচাৰত কিছু গুৰুত্ব দিছে বিহাৰ আৰু অন্ধ্ৰপ্ৰদেশৰ যিহেতু তেওঁলোকৰ সহযোগী দল আছিল তেওঁলোকৰ ক্ষেত্ৰত গুৰুত্ব দিছে আৰু এটা আটাইতকৈ ডাঙৰ কথা অসমৰ বাবে বান
যিটো প্ৰতিৰোধ আৰু ব্যৱস্থাপনাৰ বাবে ইতিমধ্যে তেওঁলোকে বিশেষ পুঁজিৰ কথা বাজেট ভাষণত উল্লেখ কৰিছে কিন্তু কিমান টকা দিয়া হৈছে সেইটো বাজেটত যি এষ্টিমেট আছে সেই বাজেট এষ্টিমেটত থাকিব আৰু বাজেট এষ্টিমেটৰ কপি পোৱাৰ লগে লগে আমি সেইটো নিশ্চিতভাৱে আমাৰ দৰ্শকসকলক জনাব পাৰিম কিমান টকা দিয়া হৈছে পুঁজিটো এতিয়ালৈকে গম পোৱা হোৱা নাই কিন্তু বিশেষ পুঁজি দিছে সেইটো কথা উল্লেখ কৰিছে বিহাৰৰ বাবে দিছে বিহাৰৰ বাবে তেখেতে উল্লেখ কৰিছে বাজেট ভাষণতে উল্লেখ কৰিছে আৰু অন্ধ্ৰপ্ৰদেশৰ যিটো কেপিটেল প্ৰজেক্ট আছিল তেওঁলোকৰ যিটো অমৰাৱতীৰ কাৰণে বিশেষ অৰ্থাৎ পূৰ্বৰ পৰা তেওঁলোকৰ যিটো ডিমাণ্ড আছিল অৰ্থাৎ চন্দ্ৰবাবু নাইডুৱে ডিমাণ্ড কৰিছিল গতিকে সেই ডিমাণ্ডত তেওঁলোকক 15,000 কোটি টকা দিছে ঠিক তেনেধৰণে দিছে তাৰোপৰি যি ইণ্ডাষ্ট্ৰিয়েল ক্ষেত্ৰ আছিল অৰ্থাৎ উদ্যোগ ক্ষেত্ৰ তাত যথেষ্ট সকাহৰ ব্যৱস্থা কৰিছে লোনৰ ব্যৱস্থা কৰিছে ইণ্টাৰেষ্ট ফ্ৰী কিছুমান লোন দিছে তাৰপিছত যি নিবনুৱা সমস্যা ৰোধৰ বাবে কিছু ব্যৱস্থা কৰিছে যাত যেনেধৰণৰ যি দেশৰ যিকেইটা শীৰ্ষ পৰ্যায়ৰ কোম্পানী আছে সেই কোম্পানীসকলে তেওঁলোকক 1 কোটি যি নিবনুৱা আছে তেওঁলোকক বিশেষ প্ৰশিক্ষণ অৰ্থাৎ স্কিল ডেভেলপমেণ্টৰ ব্যৱস্থা কৰিব তেওঁলোকক ইণ্টাৰ্ণশ্বিপৰ ব্যৱস্থা কৰিব আৰু তেওঁলোকৰ তাত যদি ভাল ইণ্টাৰ্ণশ্বিপ হয় আৰু তেওঁলোকৰ তাত যদি বেছি স্কিল ডেভেলপমেণ্ট নিজক কৰিব পাৰে তেওঁলোকক হয়তো তেনেকুৱা কোম্পানীসকলে পিছত মকৰলো কৰিব বা নিযুক্তিৰ সুবিধাও দিব অৰ্থাৎ ব্যক্তিগত খণ্ডৰ পৰ্যায়ত চৰকাৰে নিশ্চিতভাৱে গম পাইছে যে চৰকাৰী চাকৰি দি নিবনুৱা সমস্যা সমাধান কৰিব নোৱাৰে তাৰোপৰি যি নতুন প্ৰজন্ম আছে তেওঁলোকক বিজনেছ অৰ্থাৎ ব্যৱসায় ক্ষেত্ৰলৈ ঠেলি দিব লাগিব আৰু যি প্ৰাইভেট ছেক্টৰ আছে প্ৰাইভেট ছেক্টৰতো যি নিবনুৱা সমস্যা সমাধান অৰ্থাৎ মকৰলৰ ব্যৱস্থা কৰিব লাগিব অৰ্থাৎ সেই দিশত লক্ষ্য ৰাখি এই যে প্ৰাইভেট ছেক্টৰ অৰ্থাৎ যি দেশৰ শীৰ্ষ কোম্পানীসমূহ আছে সেই শীৰ্ষ কোম্পানীসমূহৰ তাতে তাতে স্কিল ডেভেলপমেণ্টৰ ব্যৱস্থা কৰিব যাতে তেওঁলোকৰ তাত যেতিয়া স্কিল ডেভেলপমেণ্ট হয় যাতে হয় তেওঁলোকেই মকৰলৈ ব্যৱস্থা কৰিব নহ'লে আন যি কোম্পানীসমূহ আছে যি নতুন কোম্পানী আছে বা আন যি কিছু ডেভেলপ কোম্পানী আছে তেওঁলোকে তাত মকৰলৈ ব্যৱস্থা কৰিব পাৰে গতিকে 1 কোটি যুৱক যুৱতীক এনেধৰণৰ নিবনুৱাক প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰা হৈছে অৰ্থাৎ নিবনুৱা সমস্যাৰ ক্ষেত্ৰত এইটো কৰা হৈছে উদ্যোগিক ক্ষেত্ৰত কিছু সকাহৰ ব্যৱস্থা কৰিছে পৰ্যটনত গুৰুত্ব দিছে বিশেষকৈ নালন্দা বিশ্ববিদ্যালয়ক পৰ্যটন কেন্দ্ৰ হিচাপে গঢ়ি তোলাৰ ব্যৱস্থা কৰিব উৰিষ্যাক লৈ বিশেষ তেওঁলোকৰ ব্যৱস্থা কৰিছে উৰিষ্যাৰ পৰ্যটনক লৈ ব্যৱস্থা কৰিছে হয়তো অসমৰ ক্ষেত্ৰত কি কি ব্যৱস্থা কৰিছে মাত্ৰ আমি যিটো শুনিছোঁ বাজেট ভাষণত মাত্ৰ বান ব্যৱস্থাপনাৰ ক্ষেত্ৰত এইটো বান প্ৰতিৰোধ আৰু ব্যৱস্থাপনাৰ ক্ষেত্ৰত বিশেষভাৱে অসমৰ কথা উল্লেখ কৰিছে নিৰ্মলা সীতাৰমণে বাজেট ভাষণত আৰু তাত কিমান পুঁজি দিছে আমি নিশ্চিতভাৱে পিছত ক'ব পাৰিম আৰু পৰ্যটনকে ধৰি অসমৰ ক্ষেত্ৰত আৰু কৃষি ক্ষেত্ৰত যথেষ্ট গুৰুত্ব প্ৰদান কৰিছে কৃষিৰ ক্ষেত্ৰত অৰ্থাৎ কৃষি উন্নয়ন কৰিব লাগিব তাৰ বিকল্প নাই দেশক আগবঢ়াই নিবলৈ হ'লে গতিকে কৃষি ক্ষেত্ৰত গুৰুত্ব দিছে আৰু ইনফ্ৰাষ্ট্ৰাকচাৰৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্ব দিছে আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ লগতে তাত বাহিৰৰ বিদেশৰ কোম্পানী যাতে আকৰ্ষণ কৰিব পাৰে তাৰ বাবেও কিছু ব্যৱস্থা ৰাখিছে আনকি কেইটামান বৰ ব্যৱস্থা ভাল ব্যৱস্থা অৰ্থাৎ কৈছে আমাৰ যিটো বাজেটৰ বাবে প্ৰত্যেকজন ব্যক্তিয়ে ৰৈ থাকে ক'ত দাম কমিল ক'ত দাম বাঢ়িল অৰ্থাৎ দাম কমাৰ ক্ষেত্ৰত মোবাইল ফোনৰ দাম কমিব সামান্য পৰিমাণে হ'লে মোবাইল ফোনৰ দাম কমিব প্লাষ্টিকৰ দাম কিন্তু বাঢ়িব হয় আৰু কিন্তু মোবাইলো কিন্তু বিদেশত নিৰ্মিত নহয় ঘৰুৱাভাৱে যিখিনি উৎপাদন হৈছে প্ৰস্তুত যিখিনি হ'ব অৰ্থাৎ ইণ্ডিয়াত যিখিনি হ'ব ভাৰতত যিখিনি হ'ব সেই মোবাইলৰ ক্ষেত্ৰতে এই সুবিধাখিনি পাব তাৰ দাম কিছু কমিব মোবাইল চাৰ্জাৰৰ দাম কিছু কমিব কিন্তু বিদেশত নিৰ্মিত কোনোবাই যদি ল'ব খোজে যে বিদেশৰ কোম্পানীৰ মোবাইল যদি লয় তেতিয়াহ'লে তাত কিন্তু সেই ৰেহাইসমূহ নাপাব আৰু তাৰ পূৰ্বে মোবাইলৰ আছে তাত কোবাল্টকে ধৰি কিছু খনিজ পদাৰ্থৰ দাম কমিব সোণ ৰূপৰ দাম কিছু কমিব সামান্য পৰিমাণে হ'লেও তাত টেক্স ৰেহাই দিয়া হৈছে গতিকে সোণ ৰূপৰ দাম কমিব এইখিনি দাম কমোৱাৰ ব্যৱস্থা লৈছে আৰু দুই এটা ছেক্টৰ অৰ্থাৎ দাম কমাৰ ব্যৱস্থা কৰিছে আৰু এটা অতি গুৰুত্বপূৰ্ণ আৰু অতি ব্যৱহাৰ্য বিষয় যে আমাৰ কাৰেণ্টৰ অৰ্থাৎ যিটো ইলেক্ট্ৰিচিটি বিদ্যুতৰ ব্যৱস্থাত সূৰ্য ঘৰৰ যিটো ব্যৱস্থা কৰিছিল অৰ্থাৎ সৌৰশক্তিৰ যি প্ৰকল্প লৈছিল তাত আৰু কিছু ৰেহাইৰ ব্যৱস্থা কৰিছে নতুনকৈ ৰেহাইৰ ব্যৱস্থা কৰিছে 300 ইউনিটৰ কথা কৈছে সূৰ্য ঘৰৰ পূৰ্বে অৰ্থাৎ বাজেট অৰ্থাৎ ইলেকশ্যনৰ পূৰ্বত যি বাজেট আছিল তাত সূৰ্য ঘৰ প্ৰকল্পৰ কথা কৈছিল আৰু তাত আবেদনকাৰীৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছে আৰু তাত কেন্দ্ৰীয় চৰকাৰ উৎসাহী হৈ পৰিছে অৰ্থাৎ তাত ফ্ৰী ইলেক্ট্ৰিচিটি অৰ্থাৎ যদি ইনষ্টল কৰে সূৰ্যঘৰ আঁচনিৰ অধীনত তেওঁলোকক কিছু ফ্ৰী ৰেহাইৰ ব্যৱস্থা আছিল অৰ্থাৎ ইনষ্টল কৰাৰ বাবে অৰ্থাৎ যিখিনি খৰচ হয় তাত ৰেহাইৰ ব্যৱস্থা আছিল সেই ৰেহাইৰ পিছত সেই কাৰেণ্টখিনি তেওঁলোকে ফ্ৰীতে পাই থাকিব অৰ্থাৎ যদি মই আজি নিজৰ ঘৰত সৌৰশক্তিৰ ব্যৱস্থা কৰি লওঁ অৰ্থাৎ ছ'লাৰ প্লেট যদি লগাওঁ অৰ্থাৎ মোৰ কাৰেণ্টটো ফ্ৰী হৈ যাব মই আৰু কাকো পইচা দিব নালাগে অৰ্থাৎ ইনষ্টল কৰোঁতে যিটো খৰচ আছিল সেই খৰচো কেন্দ্ৰীয় চৰকাৰে কিছু ৰেহাইৰ ব্যৱস্থা কৰিছে আৰু সেই আঁচনিটো কিছু নতুনকৈ ৰেহাইৰ ব্যৱস্থা কৰিবলৈ কেন্দ্ৰীয় চৰকাৰ আগবাঢ়িছে বিশেষকৈ বিদ্যুতৰ ক্ষেত্ৰত জনসাধাৰণক সকাহ দিয়াৰ বাবে এনেধৰণৰ ব্যৱস্থা লৈছে যদি সৌৰশক্তি ব্যৱস্থা কৰা হয় ব্যৱস্থা লয় সকলোৱে নিজৰ ঘৰত তেতিয়াহ'লে যি চৰকাৰৰ ওপৰত অৰ্থাৎ ইলেক্ট্ৰিচিটিৰ যিটো প্ৰেছাৰ আছে যেনেকৈ জলবিদ্যুৎ হওক তাপ বিদ্যুৎ হওক তাত প্ৰেছাৰটো কমি যাব আৰু চৰকাৰে কিছু সকাহ পাব অৰ্থাৎ তেওঁলোকে বিদ্যুৎ শক্তি যোগানৰ ক্ষেত্ৰত কিছু সকাহ পাব গতিকে সৌৰশক্তিৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে যথেষ্ট গুৰুত্ব প্ৰদান কৰিছে।